আমাজান বৰ্ষাৰণ্য, যাৰ নাম নুশুনা মানুহ হয়তো নোলাব। জৈৱ বৈচিত্ৰ্যৰ ক্ষেত্ৰত এই আমাজান বৰ্ষাৰণ্য অদ্বিতীয়। লক্ষ লক্ষ পোক পতংগ, 1000ৰো অধিক চৰাইৰ প্ৰজাতি আৰু শ উভচৰ আৰু সৰীসৃপ প্ৰজাতিৰ লগতে এই আমাজানত প্ৰায় 430 প্ৰজাতিৰ স্তন্যপায়ী প্ৰাণীও আছে। ইয়াত এনে প্ৰাণীও আছে যিবোৰৰ অধিক সংখ্যকৰ বিষয়ে হয়তো আজিলৈকে জানিব পৰা হোৱা নাই। এই আমাজান বৰ্ষাৰণ্য অন্বেষণ কৰিব বিচৰা দুঃসাহসিক পৰ্যটকসকলৰ বাবে, বিশেষকৈ ব্ৰাজিল, পেৰু, ইকুৱেডৰ বা আন মুষ্টিমেয় দক্ষিণ আমেৰিকাৰ দেশসমূহৰ বাবে এই বৰ্ষাৰণ্যৰ বান্দৰসমূহ সদায় আকৰ্ষণৰ কেন্দ্ৰবিন্দু। কিয়নো নতুন বিশ্বৰ বান্দৰবোৰ পুৰণি বিশ্বৰ বান্দৰতকৈ বহু দিশত বহু পৃথক, বিশেষকৈ ইহঁতৰ সমতল নাকৰ বাবে। যেনেদৰে স্পাইডাৰ মাংকি বা মকৰা বান্দৰ ইয়াৰ এক উৎকৃষ্ট উদাহৰণ। আজিৰ প্ৰতিবেদন যোগে আহকচোন জানো আমাজান বৰ্ষাৰণ্য কেইটামান প্ৰজাতিৰ বান্দৰৰ বিষয়ে। হাউলাৰ মাংকি, সাধাৰণতে ইহঁতক পৃথিৱীৰ আটাইতকৈ ডাঙৰ মাতৰ স্থলজ প্ৰাণী বুলি গণ্য কৰা হয়। ইহঁতৰ মাত ইমানেই ডাঙৰ যে 3 মাইল পৰ্যন্ত ইয়াৰ চিঞৰ শুনা যায়। বৰ্তমান স্বীকৃতিপ্ৰাপ্ত 15টা প্ৰজাতিৰ ভিতৰত 9টা প্ৰজাতিৰ বান্দৰেই আমাজান বৰ্ষাৰণ্যত বাস কৰে। নতুন বিশ্বৰ আন এটা বান্দৰ হ'ল স্পাইডাৰ মাংকি, অৰ্থাৎ মকৰা বান্দৰ। ইয়াৰ দীঘলীয়া ঠেঙৰ বাবেই, দেখাত মকৰাৰ দৰে লাগে বাবেই ইহঁতক মকৰা বান্দৰ বা স্পাইডাৰ মাংকি নামেৰে নামাকৰণ কৰা হৈছে। স্পাইডাৰ মাংকি অবিশ্বাস্যভাৱে চঞ্চল। নতুন বিশ্বৰ আন বান্দৰৰ তুলনাত ইহঁত বিশেষভাৱে বুদ্ধিমান। কিন্তু দুৰ্ভাগ্যজনক কথা যে এই মকৰা বান্দৰৰ 7টা প্ৰজাতিয়েই বৰ্তমান সময়ত ভাবুকিৰ সন্মুখীন হৈছে। ইয়াৰে 2টা প্ৰজাতিৰ অৱস্থা অতি সংকটজনক। মানুহৰ হাতত চিকাৰ হোৱাই হওক নাইবা বাসস্থান ধ্বংস, এই দুয়োটাই ইহঁতৰ ক্ষেত্ৰত আটাইতকৈ বেছি ভাবুকিৰ সৃষ্টি কৰিছে। মধ্য আমেৰিকাৰ পৰা দক্ষিণ আমেৰিকাৰ উত্তৰ আৰ্জেণ্টিনালৈকে বিভিন্ন অৰণ্য আৰু জংঘলত কেপুচিন বান্দৰ নামৰ এবিধ বান্দৰ পোৱা যায়। এই কেপুচিন বান্দৰবোৰ দেখাত সৰু আৰু বন্ধুসুলভ। দিনটোৰ বেছিভাগ সময়েই ইহঁতে খাদ্য বিচাৰি কটায়। নতুন বিশ্বৰ সকলো বান্দৰৰ ভিতৰত কেপুচিন আটাইতকৈ বুদ্ধিমান। বুদ্ধিমত্তাৰ বাবেই কেপুচিন বান্দৰে বিভিন্ন চিনেমা আৰু টিভিৰ বিজ্ঞাপনত দেখা দিয়াৰ লগতে ৰাজপথৰ পৰিৱেশকৰ কাষত দেখা ক্লাছিক অৰ্গেন গ্ৰাইণ্ডাৰ বান্দৰ হিচাপে পৰিগণিত হৈছে। উলি বান্দৰ, আমাজান বৰ্ষাৰণ্যত 4 প্ৰজাতিৰ উলি বান্দৰ পোৱা যায়। সাধাৰণতে ইহঁত গছৰ বাসিন্দা আৰু মাটিলৈ খুব কমেইহে নামি আহে। ইহঁতৰ দীঘলীয়া ঠেং ব্যৱহাৰ কৰি ওলমি থাকিবলৈ আৰু ডালৰ পৰা ডাললৈ যাবলৈ পচন্দ কৰে এই উলি বান্দৰবোৰে। উলি বান্দৰবোৰৰ নামৰ দৰেই ঘন নোমেৰে আবৃত ইহঁতৰ শৰীৰ আৰু মূৰটো ঘূৰণীয়া আৰু মুখ ক'লা। উকাৰী মাংকি, উকাৰী বান্দৰৰ 4টা প্ৰজাতি আমাজন অৱবাহিকাত পোৱা যায়। আটাইতকৈ বিখ্যাত হ'ল টান উকাৰী। ইয়াৰ টান মূৰ, ৰঙা মুখ, অস্বাভাৱিকভাৱে চুটি ঠেঙে অৱশ্যে মানুহক কেতিয়াও বিশেষভাৱে আকৰ্ষিত নকৰে। যিকোনো ঠাইলৈ যাবলৈ সাধাৰণতে ইহঁতে 5ৰ পৰা 100 জনীয়া মতা আৰু মাইকীৰ গোটত ভ্ৰমণ কৰে। মূলতঃ পেৰু আৰু ব্ৰাজিলৰ ঘন অৰণ্যত পোৱা যায় এই বান্দৰ। টিটি মাংকি এনে এবিধ বান্দৰ যি পানীৰ ওচৰৰ, অৰ্থাৎ নৈ কাষৰীয়া ঘন অৰণ্যত থাকি ভাল পায়, য'ত ইহঁতে বহি বা শুই থাকে। এই বান্দৰবিধ সদায় একপত্নীক। টিটি বান্দৰ সৰু আৰু ৰঙা বাদামীৰ পৰা ধূসৰ কলালৈকে হয় আৰু ইহঁতৰ দীঘল কোমল নোম থাকে। কলম্বিয়া, ব্ৰাজিল, বলিভিয়া আৰু পেৰুৰ অৰণ্য আৰু জংঘলত পোৱা যায় এই টিটি বান্দৰ। নাইট মাংকি, যি পৃথিৱীৰ একমাত্ৰ প্ৰকৃত নিশাচৰ বান্দৰ। ইহঁতৰ আটাইতকৈ আকৰ্ষণীয় শাৰীৰিক বৈশিষ্ট্য হ'ল ইহঁতৰ ডাঙৰ ডাঙৰ বাদামী চকু, যিয়ে ইহঁতক আন্ধাৰতো দেখাত সহায় কৰে। এই বান্দৰে গ্ৰুণ্টৰ পৰা আৰম্ভ কৰি ট্ৰিল আৰু হুটলৈকে 8টা সুকীয়া মাত মাতে। টিটি বান্দৰৰ দৰে ইহঁত একপত্নী আৰু সদায় শক্তিশালী জোৰ গঠন কৰে এইবিধ বান্দৰে। অৱশ্যে আমাজান বৰ্ষাৰণ্যৰ বেছিভাগ বান্দৰৰ দৰেই কৃষি সম্প্ৰসাৰণ আৰু খননৰ দৰে মানুহৰ কাম কাজৰ ফলত এই বান্দৰবোৰৰ বাসস্থান হেৰুৱাৰ ভাবুকি আহি পৰিছে। News Desk, Voice 24x7.